নমস্কাৰ মই প্ৰণীতা সুতিয়া লৈ আহিছো এই মুহূৰ্তৰে গুৰুত্বপূৰ্ণ খবৰ মুগলৰ ইতিহাস এতিয়া পাহৰিব লৰা ছোৱালীয়ে মুগলৰ ইতিহাস পঢ়িবলৈ নাপাব শিক্ষাৰ্থীসকলে কাৰণ মুগলৰ ইতিহাস এতিয়া বুৰঞ্জীৰ পৰা আঁতৰাই পেলোৱা হ'ল মুগল কোনোকালেই ভাৰতবাসীৰ বাবে হিতে নাছিল মুগল কোনোকালেই ভাৰতবাসীৰ বন্ধু নাছিল কিন্তু মুগলৰ কিছু ইতিহাস আছে মুগলে কিছু সমৃদ্ধ কৰি থৈ গৈছিল ভাৰতবৰ্ষত আৰু সেইবোৰ কথা পঢ়িবলৈ নাপাব শিক্ষাৰ্থীসকলে মুগলৰ যি ইতিহাস আছিল মুগলে যি যি কৰিছিল মুগলৰ যি যুদ্ধ হৈছিল বা মুগল কেতিয়া আহিছিল ভাৰতবৰ্ষলৈ কেনেধৰণৰ তেওঁলোকৰ পৰিৱেশ আছিল সকলোবোৰ আঁতৰাই পেলোৱা হৈছে পাঠ্যক্ৰমৰ পৰা আৰু পাঠ্যক্ৰমৰ পৰা বুৰঞ্জীৰ পাঠ্যক্ৰমত মোগলৰ যি ইতিহাস লিখা আছিল সেই সকলোবোৰ আঁতৰাই পেলোৱা হৈছে বুলি জানিব পৰা গৈছে এই মুহূৰ্তৰ খবৰ আমি জনাই আছো টাইম এইটৰ দৰ্শকক ২০২৩-২৪ শিক্ষাবৰ্ষৰ পাঠ্যক্ৰমৰ পৰা মোগলৰ অধ্যায় আঁতৰাই পেলোৱা হৈছে এনচিইআৰটিয়ে বুৰঞ্জীৰ পৃষ্ঠাৰ পৰা মোগলৰ ইতিহাস আঁতৰাই পেলাইছে ২০২৩-২৪ শিক্ষাবৰ্ষৰ পাঠ্যক্ৰমত এতিয়াৰ পৰা মোগলৰ অধ্যায় নাথাকিব মোগলৰ অধ্যায় এতিয়া আঁতৰাই পেলোৱা হৈছে ৰাইজ অফ পপুলাৰ মুভমেণ্টছ এৰা অফ ওৱান পাৰ্টি ডমিনেন্স এইকেইটা পৃষ্ঠা আঁতৰাই পেলোৱা হৈছে ২০২৩-২৪ শিক্ষাবৰ্ষৰ পাঠ্যক্ৰমত এতিয়াৰ পৰা নাথাকিব মোগলৰ অধ্যায় মোগল কেতিয়া আহিছিল মোগল কেনেধৰণে আছিল মোগলৰ সৈতে কি যুদ্ধ হৈছিল বা ভাৰতবাসীৰ বন্ধু নাছিল মোগল মোগলে কি কি কৰিছিল সকলোবোৰ আঁতৰাই পেলোৱা হৈছে ৰাইজ অফ পপুলাৰ মুভমেণ্টছ এৰা অফ ওৱান পাৰ্টি ডমিনেন্স ইত্যাদি অধ্যায়বোৰ আঁতৰাই পেলোৱা হৈছে পাঠ্যক্ৰমৰ পৰা ২০২৩-২৪ শিক্ষাবৰ্ষ নতুনকৈ এডিট কৰা হৈছে আৰু এই পাঠ্যক্ৰমত এতিয়াৰ পৰা নথাকিব মোগলৰ কোনো ধৰণৰ অধ্যায় মোগলে কেনেধৰণে ভাৰতবৰ্ষত আছিল মোগল ভাৰতবাসীৰ বাবে কি আছিল সকলোবোৰ আঁতৰাই পেলোৱা হৈছে পাঠ্যক্ৰমৰ পৰা শিক্ষাৰ্থীসকলে মোগলৰ ইতিহাস এতিয়াৰ পৰা পঢ়িবলৈ নাপাব এনচিইআৰটিয়ে বুৰঞ্জীৰ পৃষ্ঠাৰ পৰা মোগলৰ ইতিহাস আঁতৰাই পেলাইছে আৰু ২০২৩-২৪ শিক্ষাবৰ্ষৰ পাঠ্যক্ৰমত এডিট কৰা হৈছে মোগলৰ পাঠ্যক্ৰম আঁতৰাই পেলোৱা হৈছে আৰু তাৰ ঠাইত নতুন পাঠ্যক্ৰম তেওঁলোকে সংযোজন কৰিব বুৰঞ্জী আৰু হিন্দী পাঠ্যক্ৰমৰ পৰা মোগলৰ ইতিহাস এতিয়াৰ পৰা মোহাৰি পেলোৱা হৈছে